নমস্কার বন্ধুবান্ধৱীসকল মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোকৰ নিচা ভালে আছে আৰু বৰ্তমান মোৰো ভাল ভাবিলোঁ আজি বাৰীতে বহুত কলগছ আছে আৰু কলডিলো প্ৰায় খাই থকা হয় তাকে কলডিল এটা পিটিকা কৰি মোৰ ষ্টাইলত বনাই দেখাওঁ বুলি ভাবিলোঁ আপোনালোকক ঠিক আছে চাই থাকক ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ এফালে লৈ লৈছোঁ মই টেবুলখনতে গোটেই বস্তুখিনি তুলি আলু দুটা লৈছোঁ তাৰপিছত এই দুটা কাটি ল'ম দুফাল কৰি তাৰপিছত এতিয়া এইটো কলডিল এটা লৈছোঁ কলডিলটো গুচাই একেবাৰে সৰুকৈ লৈছোঁ এইটো দুফাল কৰি ফালি ল'ম তাৰপিছতে এই চচটোতে দি গেছত মই বইল কৰিম কিমান সময় লাগে আপোনালোকক জনাম বাৰু এতিয়া মই ইয়াতে ধুই লওঁ যিহেতু আলুত অকণমান ধূলি লাগি থাকে এইকেইটা ধুই লোৱাৰ পাছত চচটোত গোটেইখিনি ভৰাই বইল কৰিম মই ভালকৈ ধুই ল'লে যিকোনো বস্তু ভাল ধুই লৈছোঁ মই ইয়াতে এতিয়া পানী দিম জোখত দিব আপোনালোকে যাতে আলু আৰু কলডিল মানে সিজা লগে মানে এইখিনি পানীয়ে হয় ঠিক তেনেকুৱা অনুমানত দিব দুবাৰ মানে পানী দিবলৈ হ'লে অকণমান বেয়া হয় উতলটো বন্ধ হৈ পৰে তাৰপিছত ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিছোঁ নিমখটো দি দিলে খুব সোনকালে সিজি উঠে তাৰপিছত গেছটো অন কৰি এতিয়া চচটো বহাই দিলোঁ এতিয়া মই এখন ঢাকনিৰে ঢাকি দিম 5 মিনিট সময় ঢকাৰ পাছত চাইছোঁ খুব ধুনীয়াকৈ উতল আহি আছে আৰু এনেকৈ উতলটো আহিলে বস্তু যিকোনো হওক পটককৈ সিজি উঠে গেছৰ ফ্লেমটো মই হাই কৰি থৈছোঁ এয়া লৰাই দিছোঁ কলডিল লাহেকৈ সিজিব আৰু বহুত বেছি দেৰি নালাগে একেবাৰে সহজতে হয় প্ৰায় আমি খাই থকা হয় ভিডিঅ'তহে তেনেকৈ মানে বনোৱা নাছিলোঁ ভাবিলোঁ আজি বনাই দিওঁ যিসকলে চাই আছে আপোনালোকে এটা হ'লেও কমেণ্ট কৰিব বুলি বহুত বেছি আশা কৰিলোঁ মোৰ ভিডিঅ'ত আপোনালোকে বহুত বেছি কমেণ্ট নকৰে এয়া হৈছে আকৌ পুনৰ এবাৰ ঢাকি দিম মই এতিয়া আকৌ 5 মিনিট সময়ৰ পাছত চাইছোঁ ঢাকনখন আঁতৰাই এয়া পানীটো শুকাই আহিছে আৰু কলডিলো সিজি উঠিছে এয়া দেখিছেনে বহুত ধুনীয়াকৈ সিজিছে এয়া একেবাৰে সোনকালে হৈ যায় আৰু খায়ো বহুত বেছি টেষ্টি লাগে এফালে লৰাই দিছোঁ পুনৰ ঢাকি দিলোঁ তাৰপিছত আকৌ আঁতৰাই চাইছোঁ এতিয়া একেবাৰে সিজি উঠিলে আলুবিলাক সিজিছে দেখিছে আপোনালোকে কলডিলো ৰেডি হ'ল বাকলি এৰ খাই গৈছেগৈ খুব ধুনীয়াকৈ সিজি উঠিলে এতিয়া মই নমাই ল'ম ইয়াতে নমাই লৈছোঁ তাৰপিছত বহুত বেছি গৰম হৈ আছে ধোঁৱাটো ওলাই আছে ইয়াতে চফা কৰি মানে আকৌ পানীটো যাতে পিটিকাখিনিত অলপো নাযায় সেইকাৰণে এটা সৰু বাটিত লৈ লৈছোঁ তাৰপিছত এতিয়া চফা কৰি মই ধুনীয়াকৈ প্লেটখনত পিটিকা কৰিবৰ কাৰণে ল'ম এয়া কলডিল কিমান ধুনীয়াকৈ সিজিলে আপোনালোকে চাই থাকক 20 মিনিটৰ ৰেডি হৈ গৈছে আপোনালোকক জনাই দিছোঁ এইখিনি লৈ ল'লোঁ বহুত বেছি গৰম হৈ আছে হাতেৰে চুব পৰা নাই সেয়েহে মই চামুচ এখনৰে আলুটো সিজিছে মই তাকে আপোনালোকক দেখাইছোঁ এয়া হাতেৰে চুব পৰা নাই বহুত বেছি গৰম হৈ আছে কলডিল একেবাৰে শুকাই উঠিলে আৰু সৰুকৈ লৈছিলোঁ বাকলিটো গুচাই গুচাই এফালে লাহেকৈ চুই চাব পৰাকৈ ঠাণ্ডা হৈছে তাৰপিছত নিমখ অকণমান দি দিছোঁ যিহেতু বইল কৰোঁতে পানীখিনি লগতে গৈছেগৈ নিমখটো তাতে মানে সোমাই ধৰে বাৰু আলু আৰু কলডিলত তথাপিও অকণমান দি দিছোঁ ওপৰেদি এয়া এতিয়া ঠাণ্ডা হৈছে মই পিটিকা কৰি দিম এতিয়া এয়া হাতেৰে চুই পিটিকি কৰি দিছোঁ এফালে বহুত বেছি ধুনীয়াকৈ সিজিলে আৰু এইখিনি মোৰ পিটিকা কৰি হৈ গ'ল বিশেষ বস্তু তেনেকৈ মিছ কৰা নাই জ্বলা কাৰণে বা কিবা কাৰণে এয়া মই সুস্বাদুৰ কাৰণে সৰিয়হৰ তেল দি দিছোঁ অকণমান তাৰপিছত এইখিনি ভালকৈ পুনৰ মিক্স কৰি
ধুনিয়া কই হেনাই দিছো এয়া রেডি হৈ গল এতিয়া ওপৰতে পিয়াজ এটা কাটি দিছো আৰু হিনি এনে কই অকনমান লৰাই দিছো খুব হুনকালে কলিল আৰু আলুৰ পিটিকা ৰেডি হৈ গল গটিকে আপোনালোকো এবাৰ বনাই চাব ফলে কলিলৰ পিটিকাটো বনাই দেখালো আপোনালোক কেনেকৈ পালে কমেন্ট কৰি জনাব তাৰ পিছত মই এতিয়া ফালে যাবলৈ বুলি ওলাইছো পুনৰ নতুন এটি ভিডিঅ'লৈ লগ পাম আজিলৈ ধন্যবাদ বাই বাই।